নমস্কাৰ মই মজিত ৰা আপোনালোকে চাবলৈ আৰম্ভ কৰিছে আছামিজ অনলাইন ইউটিউব চেনেল। বন্ধুসকল পলকতে চাওয়া হোক আজি 9টা গুৰুত্বপূৰ্ণ খবৰ। বন্ধুসকল প্ৰথম খবৰটি হৈছে মদাহী মডেল ৰাজকন্যা বৰুৱাক সুৰক্ষা দিয়া জিএনআৰচিৰ চিকিৎসক ডাক্তৰ নবনীল বৰুৱা হ'ব পাৰে গ্ৰেপ্তাৰ। আৰক্ষীয়ে জাৰি কৰিলে চমন। ৰাজকন্যা বৰুৱা এতিয়া সৰ্বত্ৰ চৰ্চিত। দ্বিতীয়বাৰ গ্ৰেপ্তাৰ হোৱাৰ পিছত এতিয়া বহু তথ্য পোহৰলৈ আহিছে। কোনো স্বাস্থ্যজনিত সমস্যা নথকাকৈ জিএনআৰচি হাস্পাতালৰ আইচিউত ৰখা হৈছিল ৰাজকন্যা বৰুৱাক। বুধবাৰে মেডিকেল বৰ্ডৰ ফালৰ পৰা কৰা স্বাস্থ্য পৰীক্ষাত ধৰা পৰে এই কথা আৰু তাৰ পিছতে চৰ্চালৈ আহিছে চিকিৎসক ডাক্তৰ নবনীল বৰুৱা। অভিযোগ অনুসৰি ৰাজকন্যা বৰুৱাক গ্ৰেপ্তাৰ হোৱাৰ পৰা ৰক্ষা কৰিবলৈ মিছাকৈ স্বাস্থ্যজনিত সমস্যা দেখুৱাই আইচিউত ভৰ্তি কৰোৱাৰ ব্যৱস্থা কৰিছিল চিকিৎসক ডাক্তৰ বৰুৱাই আৰু এতিয়া চিকিৎসকজনলৈ আৰক্ষীয়ে জাৰি কৰিছে চমন। আৰু লগতে বৃহস্পতিবাৰে ৰাজকন্যা বৰুৱাক এদিনৰ বাবে আৰক্ষীৰ জিম্মালৈ প্ৰেৰণ কৰিছে চিজিএম আদালতে। জামিন আবেদন নাকচ কৰিছে চিজিএম আদালতে। ৰাজকন্যা বৰুৱাৰ চালকৰ অনুজ্ঞাপত্ৰ পৰিবহণ বিভাগক জব্দ কৰি বাতিল কৰাৰ নিৰ্দেশ দিছে চিজিএম আদালতে। আৰক্ষীয়ে 5 দিনৰ জিম্মাত বিচাৰিছিল ৰাজকন্যাক। বুধবাৰে দিছপুৰ আৰক্ষীয়ে জিএনআৰচিৰ পৰা গ্ৰেপ্তাৰ কৰিছিল গুৱাহাটীৰ ৰাজপথত দুৰ্ঘটনা সংঘটিত কৰা ৰাজকন্যা বৰুৱাক। তাৰপিছৰ খবৰটি হৈছে 30 অক্টোবৰত ৰাজ্যত অনুষ্ঠিত হ'ব উপ নিৰ্বাচন আৰু উপ নিৰ্বাচনৰ বাবে নিৰ্বাচনী আয়োগে প্ৰকাশ কৰিলে নীতি নিৰ্দেশনা। 30 অক্টোবৰত ৰাজ্যৰ 5টা সমষ্টিত হ'ব উপ নিৰ্বাচন। তাৰ বাবে সাজু হৈছে নিৰ্বাচনী আয়োগ। অসমৰ মুখ্য নিৰ্বাচনী বিষয়া নীতিন খাড়ে জাৰি কৰিছে কেতবোৰ নীতি নিৰ্দেশনা। এইবাৰৰ উপ নিৰ্বাচনত কি নীতি নিয়ম পালন কৰিব লাগিব চাওঁ আহক। নিৰ্বাচন পুৱা 7 বজাৰ পৰা সন্ধিয়া 5 বজালৈকে অনুষ্ঠিত হ'ব। কঠোৰ কোভিড-19 প্ৰটকলৰ জৰিয়তে অনুষ্ঠিত হ'ব নিৰ্বাচন। মনোনয়ন দাখিলৰ সময়ত ৰাজহুৱা সভা শোভাযাত্ৰা আদি নিষিদ্ধ কৰা হৈছে। ৰোড শ্ব', বাইক, চাইকেল ৰেলী কঠোৰভাৱে নিষিদ্ধ কৰা হৈছে। মাত্ৰ 5জন ব্যক্তিয়েহে ঘৰে ঘৰে গৈ প্ৰচাৰ চলাব পাৰিব। ভোটদানৰ 72 ঘণ্টা পূৰ্বে বন্ধ কৰিব লাগিব নিৰ্বাচনী প্ৰচাৰ। ভোটাৰসকলে মাস্ক পিন্ধি ভোটকেন্দ্ৰলৈ আহিব লাগিব বা তেওঁলোকক ভোটকেন্দ্ৰত মাস্ক যোগান ধৰা হ'ব। সন্ধিয়া 7 বজাৰ পৰা পুৱা 10 বজালৈকে কঠোৰভাৱে নিষিদ্ধ কৰা হৈছে প্ৰচাৰ। 1000তকৈ অধিক ভোটাৰ থকা ভোটকেন্দ্ৰত অতিৰিক্ত কেন্দ্ৰ স্থাপন কৰিব লাগিব। কোভিড প্ৰটকল উলংঘা কৰা প্ৰাৰ্থীসকলক প্ৰচাৰৰ বাবে অযোগ্য ঘোষণা কৰা হ'ব। 80 বছৰৰ অধিক বয়সৰ শাৰীৰিকভাৱে অক্ষম জ্যেষ্ঠ নাগৰিকসকলে পোষ্টেল বেলটৰ যোগে ভোটদানৰ সুবিধা পাব। তাৰপিছৰ খবৰটি হৈছে 500 আৰু 2000 টকীয়া নোটৰ পৰা মহাত্মা গান্ধীৰ ফটো আঁতৰাবলৈ অনুৰোধ এগৰাকী কংগ্ৰেছী বিধায়কৰ। কংগ্ৰেছ দলৰ এজন বিধায়কে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীলৈ পত্ৰ লিখি 500 আৰু 2000 টকাৰ নোটৰ পৰা মহাত্মা গান্ধীৰ ফটো আঁতৰাবলৈ অনুৰোধ জনাইছে। বিধায়কগৰাকীয়ে কয় যে এই টকাবোৰ দুৰ্নীতি আৰু উৎকোচত ব্যৱহাৰ কৰা হয় আৰু ইয়াৰ ফলত ঘোৰ অপমান হয় ৰাষ্ট্ৰপিতা মহাত্মা গান্ধী। ৰাজস্থানত দুৰ্নীতিৰ গোচৰৰ প্ৰতি দৃষ্টি আকৰ্ষণ কৰি সাহসীয় দলৰ বিধায়ক ভাৰত সিং কুন্দনপুৰে কয় যে 2019 চনৰ জানুৱাৰী মাহৰ পৰা 2020 চনৰ 31 ডিচেম্বৰলৈকে দুৰ্নীতিৰ 616টা গোচৰ ৰুজু কৰা হৈছে। ৰাষ্ট্ৰপিতা মহাত্মা গান্ধীৰ 152তম জন্ম জয়ন্তীত তেওঁ প্ৰধানমন্ত্ৰী মোদীলৈ চিঠি লিখি উচ্চ মূল্যৰ নোটৰ পৰা মহাত্মা গান্ধীৰ ফটো আঁতৰাবলৈ আহ্বান জনায়। চাংগটৰ বিধায়কজনে কয় যে মহাত্মা গান্ধীৰ ফটো কেৱল মাত্ৰ 5, 10, 20, 50, 100 আৰু 200 টকাৰ নোটত থাকিব লাগে, কিয়নো সেইবোৰ দৰিদ্ৰ লোকসকলেহে অধিক ব্যৱহাৰ কৰে। কুন্দনপুৰে পত্ৰখনত লিখিছিল যে মই পৰামৰ্শ দিছোঁ মহাত্মা গান্ধীৰ ফটো 500 আৰু 2000 টকাৰ নোটত ব্যৱহাৰ কৰিব নালাগে। যোৱা 7.5 দশকত দেশৰ সকলো ঠাইতে দুৰ্নীতি বিয়পি পৰা বুলি উল্লেখ কৰি তেওঁ লগতে কয় যে মহাত্মা গান্ধী সত্যৰ প্ৰতীক আৰু গান্ধীৰ ছবি 500 আৰু 2000 টকাৰ নোটত মুদ্ৰণ কৰা হয়, যিবোৰ সাধাৰণতে দুৰ্নীতি আৰু উৎকোচ লেনদেনৰ বাবে ব্যৱহাৰ কৰা হয়। বিধায়কজনে এইটোও কৈছিল যে উচ্চ মূল্যৰ নোট দুৰ্নীতিত ব্যৱহাৰ কৰা হয়, যিটো গান্ধীৰ বাবে অপমান। সেয়ে তেওঁৰ ছবি 500 আৰু 2000 টকাৰ নোটৰ পৰা আঁতৰাব লাগে। বন্ধুসকল তাৰপিছৰ 4 নম্বৰ খবৰটো জনোৱাৰ আগতে আপোনালৈ এটা সৰু ৰিকুৱেষ্ট, যদি এতিয়ালৈকে এইটো ভিডিঅ'ত লাইক কৰা নাই তেন্তে প্লিজ এটা লাইক কৰি দিয়ক আৰু এনেকুৱা ধৰণৰ নতুন নতুন ভিডিঅ' পাবলৈ চেনেলটো ছাবস্ক্ৰাইব কৰি কাষত থকা বেল আইকনটো প্ৰেছ কৰি ৰাখক। তাৰপিছৰ খবৰটি হৈছে গৰুখুটিৰ উচ্ছেদ অভিযানক অত্যন্ত শোকাবহ আৰু দুৰ্ভাগ্যজনক আখ্যা দিছে গুৱাহাটী হাইকোৰ্টে। গৰুখুটিৰ ঘটনাক অত্যন্ত শোকাবহ আখ্যা গুৱাহাটী উচ্চ ন্যায়ালয়ৰ। এই ঘটনা অতি দুৰ্ভাগ্যজনক বুলি গৰিহণা দিছে গুৱাহাটী হাইকোৰ্টে।
দুখীয়া শাস্তি পাব লাগে, তাত কোনো সন্দেহ নাই, এই বুলি মন্তব্য কৰিছে গুৱাহাটী হাইকোৰ্টে। খুন জমিন পৰ গিৰ গয়া, এই বুলি মন্তব্য কৰিছে উচ্চ ন্যায়ালয়ৰ মুখ্য ন্যায়াধীশে। মুখ্য ন্যায়াধীশ সুধাংশু ধুলিয়া আৰু ন্যায়াধীশ সৌমিত্ৰ শইকীয়াৰ দ্বাৰা চৰকাৰক ককৰ্থনা কৰা হৈছে। বিৰোধী দলপতি দেৱব্ৰত শইকীয়াৰ এখন PILৰ শুনানিত এই মন্তব্য কৰিছে গুৱাহাটী হাইকোৰ্টে। গৰুসুটিৰ উচ্ছেদৰ সংঘৰ্ষত এটি 12 বছৰীয়া কিশোৰকে ধৰি 2জন লোকৰ মৃত্যু হৈছিল। মইনুল হক নামৰ এজনৰ মৃত্যুৰ পিছতো এজন ফটোগ্ৰাফাৰে আক্ৰমণ কৰিছিল মৃতদেহৰ ওপৰত। চৰকাৰৰ ফালৰ পৰা এয়া আনপ্ৰভক্ট এটাক অন দ্য পুলিচ বুলি কোৱা হৈছে। তাৰপিছৰ খবৰটিও হৈছে মুকলি হ'ল লোকসেৱা অধিকাৰ পৰ্টেল। এতিয়াৰ পৰা ঘৰতে লাভ কৰিব পাৰিব বহু চৰকাৰী সুবিধা। কেন্দ্ৰীয় বিত্তমন্ত্ৰী নিৰ্মলা সীতাৰমণে আনুষ্ঠানিকভাৱে মুকলি কৰিলে লোকসেৱা অধিকাৰ ৱেব পৰ্টেল। বৃহস্পতিবাৰে শ্ৰীমন্ত শংকৰদেৱ কলাক্ষেত্ৰত কেন্দ্ৰীয় বিত্তমন্ত্ৰী নিৰ্মলা সীতাৰমণে আনুষ্ঠানিকভাৱে মুকলি কৰে লোকসেৱা অধিকাৰ ৱেব পৰ্টেল। কলাক্ষেত্ৰত ৰাজ্য চৰকাৰৰ উদ্যোগত এই পৰ্টেলটো মুকলি কৰা হয়। এই অনুষ্ঠানত কেন্দ্ৰীয় মন্ত্ৰীগৰাকীৰ লগতে উপস্থিত থাকে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা, মন্ত্ৰী অজন্তা নেওগ, কেশৱ মহন্ত, অতুল বৰা, চন্দ্ৰমোহন পাটোৱাৰী। জনসাধাৰণক সকলো প্ৰকাৰৰ সেৱা প্ৰদানৰ লক্ষ্যৰে মুকলি কৰা এই পৰ্টেলৰ জৰিয়তে ৰাইজে 20টা বিভিন্ন ক্ষেত্ৰত সেৱা লাভ কৰাৰ লগতে 16টাকৈ চৰকাৰী বিভাগ এই পৰ্টেলত সন্নিৱিষ্ট কৰা হৈছে। এই পৰ্টেল সন্দৰ্ভত মুখ্যমন্ত্ৰীগৰাকীয়ে কয় যে মানুহে চৰকাৰী সেৱাসমূহ লাভ কৰাৰ উদ্দেশ্যেৰে চৰকাৰৰ এই পদক্ষেপ। লগতে বিভিন্ন সেৱাৰ বাবে এতিয়াৰ পৰা ৰাইজে অফিচে যাব নালাগে, এই বুলি মন্তব্য কৰে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই। জনসাধাৰণৰ মাজলৈ সেৱাসমূহ আগবঢ়াই নিয়াৰ ক্ষেত্ৰত এই আইনখনৰ ভূমিকা যথেষ্ট গুৰুত্বপূৰ্ণ। অসম লোকসেৱা অধিকাৰ আইনৰ অন্তৰ্গত কেতবোৰ মুখ্য সুবিধা হৈছে: অসম লোকসেৱা অধিকাৰ আইনে অধিসূচিত কৰা সেৱাসমূহ জনসাধাৰণে নিৰ্ধাৰিত সময়সীমাৰ ভিতৰত লাভ কৰাৰ অধিকাৰ, আবেদন পত্ৰ জমা দিয়াৰ পিছত স্বীকৃতি ৰচিদ লাভ কৰাৰ অধিকাৰ, চৰকাৰে বিজ্ঞপ্তিযোগে সূচিত কৰা সেৱাসমূহ উপলব্ধ কৰাবলৈ একোজনকৈ পদবীপ্ৰাপ্ত বিষয়া দায়বদ্ধ, অধিসূচিত ৰাজহুৱা সেৱাৰ অনা ৰচিদৰ ক্ষেত্ৰত আপিল কৰ্তৃপক্ষৰ ওচৰত আপিলৰ সুবিধা, আপিল কৰ্তৃপক্ষৰ সিদ্ধান্তৰ সৈতে যদি প্ৰাৰ্থীগৰাকী একমত বা সুখী নহয় তেনে ক্ষেত্ৰত দ্বিতীয় আপিলৰ সুবিধা উপলব্ধ কৰা। তাৰপিছৰ খবৰটিও হৈছে জম্মু কাশ্মীৰৰ শ্ৰীনগৰত 2গৰাকী শিক্ষকক গুলীয়াই হত্যা, পাকিস্তানৰ ওপৰত এয়াৰ ষ্ট্ৰাইকৰ দাবী। জম্মু কাশ্মীৰৰ ৰাজধানী শ্ৰীনগৰত বৃহস্পতিবাৰে সন্ত্ৰাসবাদীয়ে 2 শিক্ষকক হত্যা কৰাক লৈ ক্ষোভ প্ৰকাশ কৰিছে বিভিন্ন ৰাজনৈতিক দলে। ইমানেই নহয়, কেন্দ্ৰীয় চৰকাৰক পাকিস্তানৰ ওপৰত এয়াৰ ষ্ট্ৰাইক কৰাৰ দাবী উত্থাপিত হৈছে। বৃহস্পতিবাৰে সংঘটিত হোৱা ঘটনাক লৈ আৰক্ষীয়ে কয় যে সন্ত্ৰাসবাদীৰ ফালৰ পৰা এই কাম পাকিস্তানত বহি থকা নিয়ন্ত্ৰণকাৰী নিৰ্দেশত হৈছে। ঘটনাক লৈ প্ৰতিক্ৰিয়া প্ৰকাশ কৰি জম্মু কাশ্মীৰৰ DGP দিলবাগ সিঙে কয় যে সাধাৰণ নাগৰিকক লক্ষ্য কৰি লোৱা এই ঘটনা অতি ঘৃণনীয়। এয়া সন্ত্ৰাস বিয়পোৱা আৰু কাশ্মীৰী সম্প্ৰদায়ক বিভাজিত কৰাৰ চেষ্টা। আমি এই ঘটনাৰ তদন্ত কৰি আছোঁ। আমি আশা ৰাখিছোঁ শীঘ্ৰেই এই সন্ত্ৰাসবাদী কাৰ্যকলাপৰ তথ্য পোহৰলৈ আহিব। এই সকলো সীমান্তৰ সিপাৰে বহি থকা পাকিস্তান হেণ্ডেলাৰ্ছৰ নিৰ্দেশত কৰা হৈছে। শিৱসেনাৰ জম্মু কাশ্মীৰ অঞ্চলৰ অধ্যক্ষ মনীষ চাহানীয়ে কয় যে কাশ্মীৰী পণ্ডিতক বাছি লক্ষ্য কৰি লোৱা হৈছে। ভাৰতীয় সেনাই যি অপাৰেশ্যন অল আউট চলাইছে তাৰ ফলত সন্ত্ৰাসবাদীসকলে ভীতিগ্ৰস্ত হৈ পৰিছে। সেইবাবেই বাছি মানুহক লক্ষ্য কৰি লোৱা হৈছে। তেওঁ কয় যে ইয়াৰ আঁৰত পাকিস্তানৰ হাত আছে আৰু প্ৰধানমন্ত্ৰী মোদীলৈ আহ্বান, আপুনি পাকিস্তানৰ ওপৰত ধাৰাবাহিক এয়াৰ ষ্ট্ৰাইক চলাওক। ভাৰতীয় জনতা পাৰ্টীৰ জম্মু কাশ্মীৰৰ সভাপতি ৰবীন্দ্ৰ ৰাইনাই কয় যে কাপুৰুক পাকিস্তানী সন্ত্ৰাসবাদীয়ে কাশ্মীৰ ঘাটিক ৰক্তাক্ত কৰিছে। এই জঘন্য ঘটনাৰ বাবে কাপুৰুক পাকিস্তানীয়ে উচিত প্ৰত্যুত্তৰ পাব। আনহাতে কংগ্ৰেছৰ প্ৰাক্তন মন্ত্ৰী ৰমন ভাল্লাই চৰকাৰৰ ওপৰত প্ৰশ্ন উত্থাপন কৰিছে। তেওঁ কয় যে কাশ্মীৰত 2 দিন ধৰি যি হত্যাকাণ্ডৰ ঘটনা সংঘটিত হৈ আছে তাত চৰকাৰ সম্পূৰ্ণৰূপে ব্যৰ্থ হৈছে, কিয়নো কাশ্মীৰত প্ৰথমে এটা মন্দিৰ ভাঙি দিয়া আৰু তাৰ পিছত কাশ্মীৰী পণ্ডিতৰ ওপৰত ধাৰাবাহিক আক্ৰমণৰ ঘটনাই এয়াই সূচায় যে চৰকাৰে সুৰক্ষা প্ৰদানত ব্যৰ্থ হৈছে আৰু আজিও 2গৰাকী শিক্ষকক হত্যা কৰিলে। এয়া অতি নিন্দনীয়। তাৰপিছৰ খবৰটিও হৈছে বাগবৰ সমষ্টিৰ কংগ্ৰেছী বিধায়ক শ্বেৰমান আলীক জেললৈ প্ৰেৰণ। বাগবৰৰ বিধায়ক শ্বেৰমান আলীক জেললৈ প্ৰেৰণ। শ্বেৰমান আলীক 14 দিনৰ বাবে ন্যায়িক জিম্মালৈ প্ৰেৰণ কৰিছে আদালতে। গীতানগৰ থানাত ৰুজু হোৱা গোচৰ সন্দৰ্ভত বিচাৰিছিল জিম্মাত। 4 দিনৰ জিম্মাত বিচাৰিছিল গীতানগৰ আৰক্ষীয়ে।
আদালতে নাকচ কৰিলে গীতানগৰ থানাৰ আবেদন। সময়ে সময়ে বিধায়কগৰাকীৰ স্বাস্থ্য পৰীক্ষা কৰাৰ নিৰ্দেশ দিছে আদালতে।